মানৱ দৰদী মুখ্যমন্ত্ৰী কঠোৰ হৈছে। অবসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদন মৰ্মে হ'ব কঠোৰ ব্যৱস্থা। 34 বিষয়ৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে প্ৰকাশ কৰা এইটো প্ৰেছ বিজ্ঞপ্তি। তাত স্পষ্টকৈ উল্লেখ আছে বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদন মৰ্মে দোষী বিষয়াৰ বিৰুদ্ধে হ'ব কঠোৰ ব্যৱস্থা। উল্লেখ্য, শেহতীয়াকৈ APSC কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্থিতিক লৈ সৰব হৈছিল বিভিন্ন মহল, সন্মুখীন হৈছিল বিৰোধীৰ তীব্ৰ সমালোচনাৰ। অৱশেষত ন্যায়িক আয়োগৰ প্ৰতিবেদন লৈ বিমৰত পৰা চৰকাৰ কঠোৰ হৈছে। কিন্তু এইখিনিতে উত্থাপন হৈছে আন এক প্ৰশ্ন, বিভাগীয় তদন্তৰ আঁৰৰ ৰহস্য কি? 34 ৰাজপত্ৰিত বিষয়াক সাময়িক সুৰক্ষাৰ বাবে এই ব্যৱস্থা নেকি? কাৰণ এই 34 বিষয়া চাকৰিত সোমোৱা পথটোৱে আছিল বক্ৰ, গতিকে বিভাগীয় তদন্তৰ প্ৰয়োজনেই বাকী, যিটো আমাৰ কাৰণে অত্যন্ত হাস্যকৰ কথা। কিয়নো এই যিটো ডিপাৰ্টমেণ্টেল প্ৰচিডিং বোলা বস্তু আছে, আমি যিমান দূৰ জানো ডিপাৰ্টমেণ্টেল প্ৰচিডিং সদায় যিসকল চৰকাৰী বিষয়া তেওঁলোকৰ বিৰুদ্ধে, যিসকল জালিয়াতিৰে প্ৰবঞ্চনাৰে 6খনৰ জেগাত 8খন বহিৰে বাছনিভুক্ত হোৱা বিষয়া, সেইসকলৰ বিৰুদ্ধে কিন্তু ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ প্ৰয়োজন নাই। DP ইজ অলৱেজ এগেইনষ্ট দ্য এমপ্লয়িজ, নট এগেইনষ্ট সাম ফ্ৰডলেণ্টলি ছিলেক্টেড এমপ্লয়িজ। এইটো এনাডাৰ ডিলে টেকনিক। এই গোটেই মানে যিটো ব্যৱস্থাটোক আৰু অলপ ডিলে কৰাৰ কাৰণে এটা কৌশল চৰকাৰে লৈছে। চৰকাৰে প্ৰকাশ কৰা প্ৰেছ বাৰ্তা অনুসৰি বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদন অনুসৰিয়েই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু আমাৰ হাতত থকা তথ্য অনুসৰি আয়োগৰ প্ৰতিবেদন মতে 34 বিষয়া এদিনৰ বাবেও থাকিব নালাগে চাকৰিত। বক্ৰপথে চাকৰি লোৱা বিষয়াৰ বিৰুদ্ধে প্ৰয়োজন নাই বিভাগীয় তদন্তৰ। তেনেস্থলত বিভাগীয় তদন্ত দিয়াটো এতিয়া বহুতৰ বাবে হৈ পৰিছে অবুজ হাথৰ। কাৰণ বিভাগত কেলেংকাৰী নহয়, চাকৰি লওঁতেই হৈছিল কেলেংকাৰী। গতিকে গোটেই তদন্ত প্ৰক্ৰিয়াটো লেহেমীয়া কৰাৰ বাবে, নে টকা দি চাকৰি লোৱাসকলক সুৰক্ষিত কৰাৰ বাবে এই সিদ্ধান্ত, সেয়া সময়ত স্পষ্ট হ'ব। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।